नमस्कार सकलोके स्वागतम जनाइछो मैं प्राञ्जल प्रतिम हाजरिकाय 2021 सनर विधानसभा निर्वाचनर बाबे आमी आयोजन करा जनमंच आज अनुष्ठित हैछे शोणितपुर जिलार तेजपुर शोणितपुर जिलार पाँचटा कोई विधानसभा समष्टि बरसला ढेकियाजुली तेजपुर रंगापरा और सतियाबाखी राइज बर्तमान आमार माजत उपस्थित आछे सकलोके मैं स्वागतम जनाइछो एटा हाथ सापुरी सकलोके जदि निजर मनर उत्साह बढ़ाय तेनहले भाल लागिब या शोणितपुर जिलार पाँचटा समष्टिर जनसाधारण लगते आमी शोणितपुर जिलार गाते लागि थका विश्वनाथ जिलार तीनटा समष्टि विश्वनाथ बिहाली और गहपुरर कथा आलोचना करिम आजि आमार जनमंचत मैं सकलोके आकौ एबार स्वागतम जनाइछो और आरम्भ करिब बिचारिछो जनमंच एगराकी श्रेष्ठ व्यक्तिर परा शोणितपुर जिलार सामग्रिक परिवेश निर्वाचनर बाबे केने धरणर देखिछे कि हब गई आछे एबार शोणितपुरत अलप थियो दिले भाल हय় नय় বর্তমানলৈকে তো যথেষ্ট ভাল খুব শান্তশিষ্টভাৱে তেজপুৰত চলি আছে মই ভাবো ঠিক এনেধৰণে হ'ব খুব সজাগ তেজপুৰ ৰাইজ আৰু মোৰ বিশ্বাস তেজপুৰত খুব সুন্দৰভাৱে নিয়াৰিকৈ মানে নিৰ্বাচনটো হৈ যাব খুব সুন্দৰকৈ নিয়াৰিকৈ নিৰ্বাচন অনুষ্ঠিত হৈ যাব আমিও তাকেই কামনা কৰিছোঁ কোনো অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নহওক অতি সূক্ষ্মভাৱে যিহেতু আমি বিশ্লেষণ কৰি আছোঁ এইবাৰ নিৰ্বাচন যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ বহুকেইটা ৰাজনৈতিক দলৰ এইবাৰ আবিৰ্ভাৱ হৈছে আন এগৰাকী জ্যেষ্ঠ ব্যক্তি আছে তেওঁৰ পৰা সামগ্ৰিক আমি এই পৰিস্থিতিটো জানি ল'ব বিচাৰিছোঁ শোণিতপুৰ বিশ্বনাথ জিলাত তেওঁ কেনেকুৱা দেখিছে আপোনাক সুধিছোঁ ডাঙৰীয়া শোণিতপুৰৰ আগন্তুক নিৰ্বাচনত যি বুজা গৈছে প্ৰতিটো সমষ্টিতেই সকলোবিলাক ৰাজনৈতিক দলৰে প্ৰাৰ্থী থাকিব গতিকে মোৰ ধাৰণা যে ইয়াত এইবাৰ সকলোকেইটা সমষ্টিতেই তুমুল প্ৰতিদ্বন্দ্বিতা দেখা দিব আৰু সাধাৰণ সৰ্বসাধাৰণ মানুহৰ যিটো বিশ্বাস ৰাখিছে যে নিৰ্বাচনটো শান্তিৰে হ'ব লাগে সকলোৱে শান্তিৰে হোৱাৰ কামনা কৰিব আৰু মই যদি মোৰ ব্যক্তিগত কথা কওঁ যে আজি অসম তথা সমগ্র ভারতত এটা রাজনৈতিক পরিবর্তন সকলে বিচাৰিছে আমি প্রধানমন্ত্রী মোদী ডাঙরিয়া আর অমিত শাহক বাদ দি তেজ অসমৰ আগন্তুক নির্বাচনের কথা আমি পাতিব নোৱাৰো কারণ আজি নির্বাচনত অবতীর্ণ হওঁতে আমাৰ অসমৰ মানুহে অসমীয়া মানুহে কাৰ বিৰুদ্ধে যিটো আন্দোলন কৰিছিল সেই আন্দোলনৰ স্মৃতি কেতিয়াও পাহৰি যাব নোৱাৰে সেইকাৰণে মই ভাবোঁ যে আজি অসমৰ নিৰ্বাচনটো নিৰ্ণয় কৰিব দুটা দিশ কথাই এটা কা সমৰ্থনকাৰী আৰু কা বিৰোধ কৰা কাৰ লগত অকল নাগৰিকত্বৰ প্ৰশ্নতে জড়িত নাই এই কাৰ আইনখনৰ অন্তৰ্নিহিত যিটো উদ্দেশ্য ভাৰত চৰকাৰৰ আছে সেইটো আমি এটা কথাই বুলি ভাবোঁ যে এই আইনখনৰ দ্বাৰা সমাজখনক দুভাগ কৰিবলৈ চেষ্টা কৰা হৈছে যে ভাৰতবৰ্ষত অন্য একো নাই অন্য মানুহ নাই মানুহ দুবিধে আছে মানে আপুনি ক'ব বিচাৰিছে যে কা ফেক্টৰ হ'ব মই এইফালে সুধিব বিচাৰিছোঁ কা ফেক্টৰ হ'ব নেকি এইবাৰ নিৰ্বাচনত আপোনালোকে কি কয় কা ফেক্টৰ হ'ব আপোনালোকে কি কয় কা ফেক্টৰ হ'ব এইবাৰ নিৰ্বাচনত এশ শতাংশই কা ফেক্টৰ হ'ব বুলি তেওঁলোকে উল্লেখ কৰিছে মই এবাৰ আমাৰ সতীৰ্থ ৰাজুক মাতিছোঁ মোৰ কাষলৈ কাৰণ ককাইদেৱে কি কয় ইতিমধ্যে বিভিন্ন অঞ্চলত পৰিভ্ৰমণ কৰিছে আমাৰ এই বিশেষ অনুষ্ঠানটো কিন্তু তেজপুৰ প্ৰাঞ্জল ঠাণ্ডা হৈ থকা নিচিনা তেজপুৰ ঠাণ্ডা হৈ আছে নেকি বাৰু এটা হাত চাপৰি আকৌ এবাৰ তেজপুৰ ঠাণ্ডা হৈ আছে ঠাণ্ডা হ'ব নালাগে ঠাণ্ডা হ'ব নোৱাৰে তেজপুৰ ঠাণ্ডা হ'ব নোৱাৰে তেজপুৰ ঠাণ্ডা হ'ব নোৱাৰে বৌদ্ধিক উত্তেজনা আমি বিচাৰোঁ নিশ্চয় বিক্ৰমহঁতক দেখিছোঁ বিক্ৰম আছে বিক্ৰম কি ক'বা এইবাৰ কি কি হ'ব ইয়াত কা আমি নামানো বাস কা এবাৰ ফেক্টৰ হ'ব আৰু সকলোৱে দেখিব এবাৰ অসম জাতীয় পৰিষদৰ চৰকাৰ হ'ব লগতে ৰাইজৰ দল থাকিব জয় আই অসম কা আমি কোনো কাৰণতে মানি নলওঁ আৰু এবাৰ ৰাজনীতিত যিটো আমাৰ জোট হ'ব অসম জাতীয় পৰিষদৰ আমাৰ আৰু ৰাইজৰ দলৰ মিত্ৰতাত সকলো আমি আগবাঢ়িম কিন্তু খেলি মেলি লাগি আছে দেখোন অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ মাজত এতিয়া খেলি মেলি আৰম্ভ হৈছে সেই খেলি মেলি সকলোখিনি দূৰ হ'ব আৰু আমি ভাবিছোঁ অনাগত দিনত আমি এটা সুন্দৰ পথত আগবাঢ়িব পাৰিম বুলি তাকে ধন্যবাদ কিন্তু বিজেপিয়ে কাক ছাপৰ্ট কৰে মই আপোনাৰ কাষলৈ গৈছোঁ বিজেপিয়ে কিন্তু কাক ছাপৰ্ট কৰে বিজেপিয়েতো কাখনেই ছাপৰ্ট কৰে আমিতো কাখন ছাপৰ্ট নকৰোঁ আমি জাতীয় পৰিষদ সেইকাৰণেই সৃষ্টি কৰা হৈছে যে আমি কাৰ যিখিনি বিৰোধিতাত যিখিনি ৰাইজ আছিলে সেই ৰাইজখিনি লৈ পেলাই আমি নতুন চৰকাৰ বনাবলৈ আমি আগবাঢ়ি আছোঁ আৰু সেই হিচাপে আমি সফলতা পাম পৰৱৰ্তী নিৰ্বাচনত আমাৰ জাতীয় পৰিষদে চৰকাৰ গঠন কৰিব
আৰু কা বিৰোধী সকলো ৰাইজ আমাক সাপোর্ট দিব কা বিৰোধী সকলো ৰাইজে সমৰ্থন দিব সাপোর্ট দিব আন এজন আছে আপোনাৰ পৰা খুদিব বিচাৰিছো মই খুনিব বিচাৰিছো আগুৱাই আহিলে অলপ সুবিধা হয় আপুনি আপুনি কি কয় এওঁ যিটো কথা কৈছে সেইটোক আপুনি সমৰ্থন কৰেনে নে বিজেপিৰ কথাক আপুনি সমৰ্থন কৰে নহয় আজি আপোনালোকে যিখন ঠাইত